हेलो स्टूडेंट्स, वेलकम टू माय क्लास। आमी 11.1 एक्सरसाइजर आज क्वेश्चन नम्बर टू टू डिस्कस करिम। क्वेश्चन नम्बर टू की दिया आछे आमी फटाफट चाओ। क्वेश्चन नम्बर टू दिया आछे 4 सेंटीमीटर 5 सेंटीमीटर और 6 सेंटीमीटर बाहुर एटा त्रिभुज आका और तार पिछत इयार सदृश हुआकै एटा त्रिभुज आका जार बाहुबुर प्रथम त्रिभुजटोर अनुरूप बाहुबुर 2/3 गुण हय। ठीक आछे, आज आमी एई क्वेश्चन नम्बर टू टू डिस्कस करिम। तो क्वेश्चन नम्बर टू टू डिस्कस करार आगते आमी क्वेश्चन नम्बर थ्री टूर लगत अकमान कम्पेयर करी चाऊं। तो क्वेश्चन नम्बर थ्री टूत की दिया आछे सोआसुन 5 सेंटीमीटर 6 सेंटीमीटर 7 सेंटीमीटर बाहुजुक्त एटा त्रिभुज आका आरो तार पिछत आन एटा त्रिभुज आका जार बाहुबुर प्रथम त्रिभुजटोर अनुरूप बाहुबुर 7/5 गुण हय। तो क्वेश्चन नम्बर टू आरो थ्री टू भालके लक्ष्य करा, दुइटा क्वेश्चन मोटामुटी एकै, किन्तु इयात मन करिबलगिया कथाटो होल जेतु कइसे जे अनुरूप बाहुबुर 2/3 गुण इते यू प्रकृत भग्नांश अर्थात प्रपार फ्रेक्शन और इतना दिया आज अनुरूप बाहुबुर 7/5 गुण अर्थात यू इम्प्रपार फ्रेक्शन आसने इम्प्रपार फ्रेक्शन यू प्रपार फ्रेक्शन। तो दुईट अकमान मन करलिया कथा आज दुटा दूटाए क्वेश्चन तो पृथक कर दुटा क्वेश्चन तो ये कथाटे पृथक कर यू क्या स्केल फैक्टर। ठीक है, 2/3 और इतना 7/5। तो स्टूडेंट्स 11.1 एक्सरसाइज तो आयत्त करिबले होले এই দুটা পার্থক্যটো ভালকে তোমালোকে বুজি পাব লাগিব। গতিকে দুইটা কোয়েশন, কোয়েশন নম্বর টু আর কোয়েশন নম্বর থ্রি দুইটাই তোমালোকে ভালকে কম্পেয়ার করে চাবা। ঠিক আছে, তো আজি মই কোয়েশন নম্বর টু টু করাই দিম। তো নেক্সট মই ভিডিওত কোয়েশন নম্বর থ্রি টু করাই দিম। তো প্রথমতে স্টুডেন্টস আমি প্রদত্ত জোখৰ যিটো প্রশ্ন দিয়া আছে 4 সেন্টিমিটার 5 সেন্টিমিটার আর 6 সেন্টিমিটার জোখৰ এটা ত্ৰিভুজ এটা আঁকি লব লাগে। ঠিক আছে, আটাইতকৈ দীঘল যিটো 6 সেন্টিমিটার আছিলে সেইটো ৰেখাখণ্ড মই আঁকি ললোঁ আৰু নাম দিলোঁ এ বি। ঠিক আছে, মই এটা সুবিধাৰ কাৰণে ইয়াত ড্ৰ কৰি থৈছোঁ, দেখিছানে? তো এটা প্ৰথমতে 6 সেন্টিমিটাৰ ড্ৰ কৰিলোঁ, ইয়াতে 4 সেন্টিমিটাৰ দীঘ যিটো আছে তাতো দাগ দিলোঁ আৰু এটা 5 সেন্টিমিটাৰ যিটো হয় তাতো মই দাগ দি থৈছোঁ সুবিধাৰ কাৰণে। ঠিক আছে, 6 সেন্টিমিটাৰ যিটো আছে আটাইতকৈ দীঘল বাহুটোক মই ভূমি হিচাপে ললোঁ। তোমালোকৰ ইচ্ছা যিটো ইচ্ছা কৰা সেইটোৱে ল'ব পাৰা, দীঘল বাহুটো ল'লে সুবিধা হয়। আটাইতকৈ দীঘলটো মই ভূমি হিচাপে ললোঁ 6 সেন্টিমিটাৰ। তাৰপিছত আমি ত্ৰিভুজ আঁকিবলৈ নিশ্চয় জানা, তিনিটা বাহুৰ যোগ দিয়া থাকিলে ত্ৰিভুজ কেনেকৈ অংকন কৰিব লাগে সেয়া আমাৰ ক্লাছ 7 মানতে আমাক শিকোৱা হৈছিলে। যে নহওক, এতিয়া চাই লোৱা অতি সহজ এইবিলাক। তো এতিয়া আমি এটা বাহু এটা আঁকিলোঁ আৰু বাকী দুটা বাহু আছে, 6 সেন্টিমিটাৰ যোগটো আগতে লৈ ললোঁ মই এইটো। এতিয়া 4 সেন্টিমিটাৰটো আৰু এটা 5 সেন্টিমিটাৰটো আছে। তো 4 সেন্টিমিটাৰটো প্ৰথমতে মই জুখি ললোঁ এয়া সুবিধাৰ কাৰণে। ঠিক আছে, কম্পাছ দি আঁকিব লাগিব তিনিটা বাহুৰ যোগ দিয়া থাকিলে। তো এনেকৈ মই 4 এইটো মই লৈ ললোঁ এইটো 4 সেন্টিমিটাৰত, দেখি আছে নিশ্চয়। তো এতিয়া মই এইটো এ বিন্দুলৈ লৈ আনিম। এ বিন্দুত লৈ আনি মই অকণমান এটা ইয়াতে বৃত্তচাপ আঁকি থ'ম। ঠিক আছে, তাৰপিছত মই 5 সেন্টিমিটাৰ যোগটো মই লৈ ল'ম। এইটো বিন্দু বিন্দু একেবাৰে অকণমান খেলি মেলি নকৰাকৈ এনেকৈ ল'ব পাৰি। ঠিক আছে, এইটো 5 সেন্টিমিটাৰ জোখত মই বেকাকৈ লৈছোঁ, তোমালোকে সদায় এনেকৈ পূৰ্ণকৈ ল'বা। ঠিক আছে, মই তোমালোকক দেখাবলৈ এনেকৈ বেকাকৈ দেখাই আছোঁ, বেকাকৈ কেতিয়াও নকৰিবা তোমালোকে। তো এতিয়া মই বি বিন্দুত লৈ আনিলোঁ। বি বিন্দুৰ পৰা আগৰ যিটো বৃত্তচাপ আছিলে তাক মই কাটিবলৈ চেষ্টা কৰিম। তো কাটিছোঁ, অকণমান কটা গৈছে হয়নে? তো আকৌ মই 4 সেন্টিমিটাৰলৈ লৈ আনিলোঁ। তো এয়া 4 সেন্টিমিটাৰ আনি মই এয়া আকৌ ইয়াতে অকণমান মিলাই দিছোঁ, হয়নে? যিবিলাক বেছি হয় বেছি এইবিলাক আমি মচি দিয়াই ভাল, নহ'লে আমাৰ লেতেৰা দেখি, নহয় জানো? এতিয়া আমাৰ এইটো য'ত কটাকটি কৰিলে তাৰ পৰা আমাৰ এই চি বিন্দুটো আমি পাই গ'লোঁ। এ বিটো আমি আগতে পাইছিলোঁ, এতিয়া চি বিন্দুটো পাই গ'লোঁ। এতিয়া ইয়াৰ পৰা চি এ আৰু চি বি আমি সংযোগ কৰি দিম। তো এই ষ্টুডেণ্টছ মই সংযোগ কৰি দিলোঁ চি এ আৰু চি বি। আমি প্ৰদত্ত জোখত অৰ্থাৎ প্ৰশ্নত দিয়া জোখৰ জোখেৰে আমি এ বি চি ত্ৰিভুজটো আমি বনাই ললোঁ। ঠিক আছে, এতিয়া ষ্টুডেণ্টছ আমি এই এ বিন্দুৰ পৰা আমি এডাল এনেকুৱাকৈ ৰশ্মি টানি দিম, যিটো যাতে এইফালে এ এক্স ৰশ্মি টানি দিম যাতে বি এ এক্সটো এটা সূক্ষ্ম কোণ হয়। এক নম্বৰ কুৱেশ্যনটো নিশ্চয় তোমালোকে চাইছা, 2/3। তো এই দুটাৰ ভিতৰত যি ডাঙৰ সংখ্যা, থ্ৰীটো ডাঙৰ, গতিকে ইয়াত আমি তিনি ভাগ কৰিম। তিনি ভাগ কৰিবলৈ হ'লে তোমাৰ এটা প্ৰক্ৰিয়া আছে, আমি কম্পাছ দি কৰিব পাৰোঁ। যিকোনো এটা হেৰি কৰি লৈ পেলাই এনেকৈ এনেকৈ আমি দাগ দি যাম। তাৰমানে এইটো ধৰি লৈ মই ইয়াতে দাগ পৰিলে, এতিয়া ইয়াতে মই দাগ দিলোঁ, ইয়াৰ পৰা মই আকৌ এনেকৈ ইয়াতে দাগ দিব পাৰোঁ, হয়নে? ইয়াৰ পৰা আকৌ এনেকৈ দাগ দিব পাৰোঁ, তিনি ভাগ কৰিলে হ'ল। তো মই কম্পাছ দি আজি দেখাই দিম। তো এইটো মই কৰিলোঁ
সৰু সৰু নিদিও কাৰণ মাত্ৰ তিনি ভাগহে কৰিব লাগে নহয় জানো গতিকে এই মই দাগকেইটা দিলোঁ দেখিছেনে এইটো এটা দাগ এইটো এটা দাগ এইটো এটা দাগ নহলে স্কেল দিও দিব পাৰোঁ এতিয়া মাত্ৰ তিনি ভাগ যিহেতু কৰিব লাগে স্কেল দি যদি কৰোঁ চেণ্টিমিটাৰে চেণ্টিমিটাৰে দাগ দিলে এক দুই তিনি ইমানতে শেষ হৈ যাব আৰু অতি সৰু হ'ব ঠেক হ'ব কৰিবলৈ দিগদাৰ হ'ব নহয় জানো তেনেকুৱা ক্ষেত্ৰত আমি সদায় এই ইঞ্চি চাইডবিলাক দেখি আছো নহয় এই ইঞ্চি চাইড দি দিলে বেছি ভাল হয় আমি এনেকৈ প্ৰত্যেকটো ইঞ্চিতে আমি এটা এটা দাগ দি যাব পাৰোঁ বা এটা দুটা তিনিটা চাৰিটা পাঁচটা যদি মানে কম মানে দাগ যদি দিবলগীয়া হয় তেনেহ'লে আমি কম্পাছ ব্যৱহাৰ কৰাটো বেয়া নহ'ব আমি কম্পাছ দিওঁ এনেকৈ পটাপট দিব পাৰোঁ ঠিক আছে ধৰিব পাৰিছা নিশ্চয় এতিয়া এতিয়া ষ্টুডেণ্টছ আমি এই ভাগকেইটাৰ নাম দি দিওঁ এইটোক নাম দিওঁ এ ওৱান এইটোক নাম দিলোঁ মই এ টু এইটোক নাম দিলোঁ এ থ্ৰী ইয়াতে এৰ পৰা এ ওৱানলৈ যিমান দীঘল এ ওৱানৰ পৰা এ টুলৈ সিমান দীঘল এ টুৰ পৰা এ থ্ৰীলৈও সিমান দীঘল ঠিক আছে এতিয়া আমি সংযোগ কৰিব লাগে কোনটো বিন্দুৰ পৰা এই বি বিন্দু যিটো এইটো ভূমি যিটো আছিলে ইয়াৰ পৰা আমি সংযোগ কৰিব লাগে এ ওৱানত সংযোগ কৰিম এ টুত সংযোগ কৰিম নে এ থ্ৰীত সংযোগ কৰিম সেইটো প্ৰশ্নৰ উত্তৰো আমাৰ এই আমাৰ স্কেল ফেক্টৰ যিটো দিয়া থাকিব অনুপাতটো ইয়াতে থাকিব ঠিক আছে ৱাই থ্ৰী আছে তো থ্ৰীটো হৰত যিটো আছে সেইটো দাগটোলৈয়ে আমি সংযোগ কৰিম বিৰ পৰা তো তিনি আছে গতিকে তিনি নম্বৰ দাগটোত আমি সংযোগ কৰিম অৰ্থাৎ এ থ্ৰীত সংযোগ কৰিম ঠিক আছে তো এইটো আমি সংযোগ কৰি দিলোঁ এই ৰেখাডালৰ এই ৰেখাখণ্ডডালৰ সমান্তৰালকৈ আন এডাল ৰেখাখণ্ড টানিব লাগিব আমি হয় এ ওৱানত নহ'লে এ টুত ক'ত টানিম এতিয়া ইয়াতে আমি স্কেল ফেক্টৰটোত আকৌ চাই আছোঁ ইয়াতে লবত কি আছে টু আছে হয়নে টু আছে যদি দুই নম্বৰ দাগটোতে আমি কামটো কৰিব লাগিব ইয়াত যদি ওৱান থাকিলে হয় ওৱান বাই থ্ৰী যদি থাকিলে থাকিব পাৰে ওৱান বাই থ্ৰী আমাক দিবও পাৰে তো ওৱান থাকিলে আমি এক নম্বৰ দাগটোৰ পৰা আমি কামটো কৰিলোঁ হয় তো ষ্টুডেণ্টছ আমি আঁকিব লাগে এতিয়া বি এ থ্ৰী ৰেখাখণ্ডৰ সমান্তৰালকৈ এ টু বিন্দুৰ পৰা আন এডাল ৰেখাখণ্ড তো আমি কি কৰিম এই যিটো এ থ্ৰী বিন্দুটো দেখা পাই আছা ইয়াতে আমি কম্পাছৰ কাটাটো ভৰাই দিলোঁ আৰু যিকোনো ব্যাসাৰ্ধ লৈ অৰ্থাৎ কম্পাছৰ কাটা আৰু পেঞ্চিলৰ মাজৰ দূৰত্ব তোমাৰ নিজৰ ইচ্ছামতে নিজৰ সুবিধামতে লৈ ল'ব পাৰা তো মই অকণমান বেছিকৈয়ে লৈছোঁ একেবাৰে বেছিকৈ ল'লেও বেয়া হ'ব তো মই ইয়াৰ পৰা এটা বৃত্তচাপ আঁকিম যাতে যি দুটা বাহু আছে বাহু দুটাক যাতে কাটিব পাৰি তো অকণমান পাৰ পাৰ কৰি দিলেই হ'ল এইফালেও পাৰ কৰি দিলোঁ ইফালে এই দুটা বিন্দুত কাটিছে হয়নে এই জোখটো এতিয়া মই সলাব নোৱাৰোঁ এতিয়া কম্পাছডাল তুমি কাকো দিব নোৱাৰা এতিয়া কামটো মই ক'ত কৰিম বুলি কৈছিলোঁ এ টু বিন্দুত গতিকে এ টু বিন্দুত আহি গ'লোঁ একেবাৰে বিন্দু একেবাৰে ধুনীয়াকৈ মই কম্পাছৰ কাটাটো ইয়াতে লগাই দিছোঁ আৰু মই বৃত্তচাপটো সেই একেজোখৰ বৃত্তচাপটো আঁকি দিলোঁ এইফালে যিটো বাহু আছে এই বাহু কাট কৰাকৈ এইটো বিন্দু দেখি আছা ইয়াতে তো এতিয়া আমি আকৌ চাম এই যে বৃত্তচাপটো এই বাহুটোৰ পৰা এই বাহুটোক য'ত কাটিছে তাৰ পৰা এইটো বাহুক য'ত কাটিছে সেইটো বিন্দুলৈ কিমান দূৰ আছে সেই দূৰত্বটো আমি কেনেকৈ জুখিম এইটো বিন্দুত য'ত কাটিছে ইয়াতে এই বিন্দুত মই কম্পাছৰ কাটাটো অকণমান লগাই দিলোঁ আৰু এইফালে পেঞ্চিলডাল আনি পেলাই মই তাতে লগাম এনেকৈ তোমালোকে সদায় এনেকৈ পোন কৰিবা মই পোন কৰিলে হয়তো তোমালোকে দেখা নাপাবা সেইকাৰণে মই এনেকৈ বেকাকৈ দেখাই আছোঁ এইটো উইণ্ডোত হয়নে লাগিছেনে অকণমান ভালকৈ আমি কৰিব লাগে এয়া তো এই বস্তুটো লৈ গৈ পেলাই এই যুগটো মই ইয়াত আকৌ আঁকি দিম একেবাৰে সহজ এতিয়া এইটো বিন্দুত কটাকটি কৰিছে হয়নে বৃত্তচাপ দুটাই এই বিন্দুটোৰ পৰা এতিয়া এই বিন্দুটোৰ মাজেদি এ টুত এ টুত আমি কামটো কৰিলোঁ হয় এ টুৰ পৰা এই বিন্দুটোৰ মাজেদি এডাল ৰেখাখণ্ড আঁকি দিম ঠিক আছে তো এইটোৰ সমান্তৰাল হ'বই সেইটো যদি আমাৰ জোখমাখবিলাক ঠিকে আছে ঠিক আছে এতিয়া আমি এয়া মই পেঞ্চিলটো বহাই নে নাই মই চাই লৈছোঁ ঠিক আছে কাৰণ পেঞ্চিলৰ মূৰটোৰ কাৰণে অকণমান ঠাই লাগিব তো বহাই নে নাই সেইটো চাই ল'ব লাগে তো এইটো আমাৰ সমান্তৰাল হৈছে দেখিছানে ধুনীয়াকৈ অতি মানে ধুনীয়া হৈছে তো এতিয়া য'ত কাটিছে এ বিক তাত মই দিলোঁ নাম চি টুটো আছে এইটো মই বি আছে গতিকে ইয়াতে বি ডেছ বুলি দি দিছোঁ এইটো বি ডেছ ঠিক আছে বি ডেছ বিন্দুত কটাকটি কৰিছে এতিয়া ইয়াত আমি বি চিৰ সমান্তৰালকৈ আন এডাল ৰেখাখণ্ড আমি টানি দিব লাগে ঠিক আছে তো আমাৰ প্ৰচেছটো একেই একো বি বিন্দুত আমি লৈ আনিলোঁ এইটো অকণমান আমি কম বেছ কৰি দিলোঁ যাতে এইফালে পাৰ হৈ গ'লেও আমাৰ বেয়া হয় মানে অসুবিধা হ'ব কৰিবলৈ গতিকে এইটো মই কৰিলোঁ এয়া সেই একেটা জোখ আনি পেলাই এই বি ডেছ বিন্দুত কামটো কৰিম বুলি কৈছোঁ গতিকে বি ডেছ বিন্দু কম্পাছৰ কাটাডাল ভৰাই দিলোঁ এয়া টানি দিলোঁ নিশ্চয় দেখি আছা এইফালে বাহুটোৰ কাটি গৈ থাকিব লাগিব তো এতিয়া এইটো কিমান ফাঁক আছে এইটো আমি চাম এইটো অকণমান এয়া ঠিক আছে
এয়া সম্পূৰ্ণৰূপে মিলিছে তো এই ফাঁকটো এতিয়া এই বাহুটো যত কাটিছিলে সেইটোত মই কম্পাসৰ কাটাটো ভৰাইছোঁ আৰু এইফালে ইটো বাহুত কত কাটিছে সেইটো লৈ মই মেজাৰমেণ্টটো লৈ ললোঁ সেই ফাঁকটো আনি পেলাই মই ইয়াতে এতিয়া এয়া কাটি দিলোঁ হ'লনে এতিয়া এই বিন্দুটো যত কটাকটি কৰিলোঁ এই বিন্দুটোৰ মাজেদি মই এডাল ৰেখাখণ্ড টানিম ক'ৰ পৰা টানিম এই বি ডেচ বিন্দুটোৰ পৰা এনেকৈ আমি টানি দিম তো ষ্টুডেণ্টছ এই ৰেখাখণ্ডডাল মই টানি দিলোঁ দেখি আছা বি চিৰ একদম ধুনীয়াকৈ সমান্তৰালকৈ এই ৰেখাখণ্ডডাল আমি পাই গৈছোঁ এইটোক নাম দিম আমি চি ডেচ ঠিক আছে যিহেতু ষ্টুডেণ্টছ আমাৰ অংকন কৰা হৈ গ'ল গতিকে আমি এতিয়া অংকনৰ প্ৰণালীবোৰ লিখিব লাগিব অংকনৰ ধাপবোৰ প্ৰথমতে লিখিছোঁ ষ্টুডেণ্টছ এক নম্বৰ ষ্টেপটো প্ৰদত্ত জোখেৰে অৰ্থাৎ প্ৰশ্নত দিয়া জোখেৰে ত্ৰিভুজ এ বি চি অংকন কৰা হ'ল যাতে এ বিটো ছয় চেণ্টিমিটাৰকৈ লৈছোঁ আৰু এ চি মানে এইটো এ চি এইটো আমি ফ'ৰ চেণ্টিমিটাৰ লৈছোঁ আৰু বি চি আমি ফাইভ চেণ্টিমিটাৰ লৈছোঁ আমাক চাৰিটা জোখ চৰি তিনিটা জোখ দিয়া আছিলে ছয় চেণ্টিমিটাৰ পাঁচ চেণ্টিমিটাৰ আৰু চাৰি চেণ্টিমিটাৰ মই ডাঙৰৰ পৰা কৈছোঁ তো ছয় চেণ্টিমিটাৰটো আমি এ বি ল'লোঁ আৰু ইফালে অৰ্থাৎ আমি কম্পাছৰ প্ৰথমতে এ বিটো আমি ছয় চেণ্টিমিটাৰ জোখি আমি টানি লৈছিলোঁ নহয়নে তাৰপিছত এইফালে চাৰি চেণ্টিমিটাৰ জোখ লৈ এনেকৈ চাৰি চেণ্টিমিটাৰ জোখ লৈ এইফালে এৰ বিন্দুৰ পৰা এনেকৈ এটা বৃত্তচাপ অংকন কৰি দিছিলোঁ আকৌ আমি এনেকৈ পাঁচ চেণ্টিমিটাৰ মাপটো বনাই লৈ বি বিন্দুৰ আমি কাটাটো ভৰাই এইফালে পাঁচ চেণ্টিমিটাৰেৰে এটা বৃত্তচাপ আঁকি দিছিলোঁ আকৌ দুইটা বৃত্তচাপে য'ত কটাকটি কৰিছিলে তাৰ পৰা আমি চি এ আৰু চি বি লগ লগাই দিছিলোঁ নহয় জানো গতিকে এইফালে যিহেতু এই বিন্দুৰ পৰা যিহেতু চাৰি চেণ্টিমিটাৰ জোখৰ বৃত্তচাপটো আঁকিছিলোঁ গতিকে এ চিটো হৈ যাব চাৰি চেণ্টিমিটাৰ আৰু বি বিন্দুৰ পৰা যিহেতু পাঁচ চেণ্টিমিটাৰ জোখৰ বৃত্তচাপটো আঁকিছিলোঁ পাঁচ চেণ্টিমিটাৰ জোখেৰে বৃত্তচাপটো আঁকিছিলোঁ এনেকৈ কৰি তো আমি বি চিটো কিমান হৈ যাব পাঁচ চেণ্টিমিটাৰ ঠিক আছে নিশ্চয় বুজি পাইছা এইবিলাক তাৰপিছত ষ্টুডেণ্টছ আমি দুই নম্বৰ ষ্টেপটোত আমি কৰিছিলোঁ এ বিন্দুৰ পৰা এ এক্স ৰশ্মি টনা হ'ল এ বিন্দুৰ পৰা এনেকৈ এ এক্স ৰশ্মি এইফালে শেষত এক্স নাম দিছিলোঁ এ এক্স ৰশ্মিটো টনা হ'ল আৰু এ এক্সৰ ওপৰত এ এক্সৰ ওপৰত এ ওৱান এ টু এ থ্ৰী এই বিন্দুবোৰ দিছিলোঁ নহয় জানো কেনেকৈ দিছিলোঁ যাতে এ এ ওৱান এইটো যিমান দীঘল এ ওৱান এ টুৰ পৰা সিমান দীঘল এ টুৰ পৰা এ থ্ৰীলৈ সিমান দীঘল সেই কথাখিনিকে আমি ইয়াত এতিয়া লিখি দিছোঁ ষ্টেপ বাই ষ্টেপ আমি যিবিলাক কাম কৰিছিলোঁ যেনেকৈ কৰিছিলোঁ সেইধৰণে চিৰিয়েলি লিখি যাব লাগিব তো ইয়াতে লিখিলোঁ আৰু এ এক্সৰ ওপৰত এ ওৱান এ টু এ থ্ৰী বিন্দু তিনিটা দিয়া হ'ল যাতে এ এ ওৱান ইকুৱেল টু এ ওৱান এ টু ইকুৱেল টু এ টু এ থ্ৰী ঠিক আছে তাৰপিছৰ ষ্টেপটো আছিলে ষ্টুডেণ্টছ আমি বিৰ পৰা এ থ্ৰীটো এ থ্ৰী পইণ্টটো সংযোগ কৰি দিছিলোঁ নহয় জানো সেইকাৰণে বি এ থ্ৰী সংযোগ কৰা হ'ল বুলি লিখিছোঁ ইয়াৰ পিছৰ ষ্টেপটো কি আছিলে বি এ থ্ৰীৰ সমান্তৰালকৈ বি ডেচ এইটো এই ৰেখাখণ্ডডাল আমি টানিছিলোঁ এতিয়া বি এ থ্ৰী সমান্তৰাল বি ডেচ এইটো অংকন কৰা হ'ল বুলি লিখি দিলে হ'ল এইটো আমি কেনেকৈ অংকন কৰিছোঁ সেইটো আমি গোটেই ষ্টেপটো লিখিব নালাগে কেৱল আমি বি এ থ্ৰীৰ সমান্তৰালকৈ এডাল ৰেখা টানি দিয়া নাছিলোঁ আমি অংকন কৰি দেখাইছিলোঁ নহয় জানো এনেকৈ এনেকৈ বৃত্তচাপবোৰ আঁকি সেই বিন্দুৰ মাজেৰে এনেকৈ টানি দিছিলোঁ গতিকে অংকন কৰা হ'ল বুলি আমি লিখিব লাগিব এতিয়া বি ডেচ এইটো অংকন কৰাত ই গৈ পেলাই এ বিটোক বি ডেচ বিন্দুত কাটিছে নহয় জানো এই কথাটো আমি উল্লেখ কৰি দিব লাগিব তো কথাটো মই ইয়াত লিখি দিলোঁ বি ডেচ এইটোৱে এ বিক বি ডেচ বিন্দুত ছেট কৰিছে তাৰপিছত ষ্টুডেণ্টছ ইয়াৰ পিছৰ ষ্টপ ষ্টেপটো আছিলে বি ডেচ বিন্দুত এই বিন্দুত বি ডেচ বিন্দুত বি চিৰ সমান্তৰালকৈ বি ডেচ চি ডেচ অংকন কৰা হ'ল এইটো লিখিছোঁ বি চি সমান্তৰাল বি ডেচ চি ডেচ অংকন কৰা হ'ল ই এ চিক চি ডেচ বিন্দুত কাটিছে ই এ চিক চি ডেচ বিন্দুত ছেট কৰিছে বুলি মই লিখি দিছোঁ ঠিক আছে এতিয়া আমাৰ যিটো প্ৰয়োজনীয় আমাৰ ত্ৰিভুজ অংকন কৰিব লগা আছিল এ বি চি ত্ৰিভুজৰ সদৃশ হোৱাকৈ আমি ত্ৰিভুজ এটা পাই গ'লোঁ এ বি ডেচ চি ডেচ তো শেষৰ ষ্টেপটো মই লিখি দিলোঁ এতেকে এ ত্ৰিভুজ এ বি ডেচ চি ডেচটোৱে অংকন কৰিবলগীয়া ত্ৰিভুজ যদি এইটো অংকন কৰিবলগীয়া ত্ৰিভুজ হয় আমি যুক্তি দেখাই এইটো এ বি ডেচ চি ডেচ ত্ৰিভুজটো যে এ বি চি ত্ৰিভুজৰ এ বি চি ত্ৰিভুজৰ সদৃশ হয় সেইটো আমি উলিয়াই দিব লাগিব সত্যাপন কৰাৰ আগতে ষ্টুডেণ্টছ আমি দুটামান কথা বুজি লওঁ চিত্ৰত নিশ্চয় দেখি আছা স্ক্ৰীণত এ বি চি এটা ত্ৰিভুজ মই আঁকি থৈছোঁ এতিয়া বি চি ভূমিৰ সমান্তৰালকৈ যদি মই এডাল ৰেখাখণ্ড এনেকৈ টানি দিওঁ তো ই গৈ পেলাই এ বি ক'ৰবাত এটাত কাটিছে ধৰি লৈছোঁ এম আৰু ইফালে এন বুলি দিলোঁ নাম এ চিত য'ত কাটিছে
এইটো সমান্তরাল এই এম এন রেখাখণ্ডটো বি সির সমান্তরাল যদি হয় তেনেহলে এতিয়া আমি প্রথমতে আমার ত্রিভুজ এ বি সি আসলে হয়নে এতিয়া এই রেখাখণ্ডর দল টানি দিয়ার লগে লগে আন একটা ত্রিভুজ পালো ত্রিভুজ এ এম আর এন এতিয়া এই দুটা ত্রিভুজ যদি আমি তুলনা করো এইটো আর এইটো ত্রিভুজ তেনেহলে এই কোণটো আর এই কোণটো সদায় সমান হব কিয় এটো অনুরূপ কোণ হয় যদি দুডাল রেখা সমান্তরাল হয় সমান্তরাল রেখাক যদি এইডাল যদি আমি ছেদক বলে ধরে লো ছেদকর একেফালে থাকা এই কোণ দুটাক আমি কি বলে কোম অনুরূপ কোণ আর অনুরূপ কোণবিল সদায় সমান হব এইটো কোণ এইটো কোণ তেনহলে সমান হব অর্থাৎ এ এম এন কোণ আর ইফালে এ বি সি কোণ অর্থাৎ ইয়ার কারণে এ বি সি কোণ আর ইয়ার কারণে এ এম এন কোণ এই দুটা কোণ সমান হব ঠিক আছে একধরনের এই কোণটো আর এই কোণটো সমান হব তার মানে মানে শর্টকাটত যদি লিখো এই সি কোণ আর উপরত এই এন কোণ এই দুটাও সমান হব আক এই এ কোণটো দুইটা ত্রিভুজে ব্যবহার করেছে এই ত্রিভুজের কারণেও এ কোণ আক এই ত্রিভুজের কারণেও এ কোণটো হয়নে গতি এ কোণ সমান হব দেখিলো কি দেখিলো এতিয়া এটা ত্রিভুজের তিনিটা কোণ আন একটা ত্রিভুজের তিনিটা কোণের সহ সমান তেনহলে এই দুটা ত্রিভুজক আমি সদৃশ বলে কম ইয়াতে লিখি দিছো এই সদৃশ চিহ্ন আমি বুঝাম এই দুটা ত্রিভুজ তেনহলে সদৃশ হব কি শর্ত মতে তিনিটা কোণ যেহেতু সমান হল সেটুক আমি ট্রিপল এ শর্ত বলে কোম ত্রিভুজ সদৃশ সর্বসম নহয় সদৃশ এই ক্লাস টেনত ছয় নম্বর চ্যাপ্টারত আছে তো এই সদৃশ এই দুটা ত্রিভুজ সদৃশ হব ট্রিপল এ শর্তমতে কোন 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 শর্তমতে আমি ট্রিপল এ লৈ নগৈ মাত্র দুটা এ অর্থাৎ দুটা কোণ সমান বলে দেখাব পারিলে দুটা ত্রিভুজক আমি সদৃশ বলে কব পাৰোঁ সিমিলার বলে কব পাৰোঁ এতিয়া স্টুডেন্টস আমি এই দুটা ত্রিভুজ আমি লক্ষ্য করো ইয়াত আমার বি এ থ্রির সমান্তরালকৈ বি ডেছ এ টু আমি টানিছিলোঁ গতিকে এই কোণটো সমান হব ঠিক আছে আৰু এই এ যিটো এংগল আছিলে এ এ এংগলটো এই কোণটো কি হয় দুয়োটা দুয়োটা ত্রিভুজৰ কাৰণে সাধাৰণ কোণ নহয় জানো লিখি দিছোঁ চোৱাচোন ত্রিভুজ এ বি ডেছ এ টু আর ত্রিভুজ এ বি এ থ্রিত বি ডেছ এ টু সমান্তরাল বি এ থ্রি অঙ্কন মতে এই আমি উপর উল্লেখও করেছো নয় জানো এতেকে এ বি ডেছ এ টু কোণ সমান এ বি এ থ্রি কোণ অনুরূপ কোণ তোমালে চিত্রত বিচারি চাবা কোনটো কোণ হয় আর এ কোণ সমান এ কোণ সাধারণ কোণ হয়নে এতেকে ত্রিভুজ দুটা যে দুটা ত্রিভুজ আমি উপর উল্লেখ করেছিল এই দুটা ত্রিভুজ আমার সদৃশ হব এই সদৃশ চিন সিমিলার কি শর্তমতে দুটা কোণ দেখাইছো গতি দুটা এ শর্তমতে কোণ কোণ শর্তমতে ঠিক আছে আমি লিখিব পাৰো এ বি ডেস বাই এ বি এইটো দুটা ত্রিভুজ আছে নহয় জানো এইটো এটা ত্রিভুজ আর এটা ত্রিভুজ এই ডাঙরটো এটা ত্রিভুজ হয়নে গতি এ বি বাহুর অনুরূপটো এ বি ডেস হব সরুটোর কারণে আকো ডাঙর ডাঙর ত্রিভুজের যদি এ এ থ্রি আমি বাহু বলে ধরো সরু ত্রিভুজটোর এ এ টু বলে লোক লাগবে অনুরূপ বাহুটো গতি আমি সেইটকে লৈছো এটা লৈছো এ এ থ্রি সরুটোর কারণে আমি উপর লিখিম এ এ থ্রি বাই এ এ টু তো মই ইয়াত লিখি দিলো সদৃশ ত্রিভুজের অনুরূপ বাহুবর সমানুপাতিক এইটুক মই এক নম্বর বলে দি থলো ঠিক আছে আমি লিখিম এতিয়া ইয়াত লিখিলোঁ কিন্তু এ এ টু বাই এ এ থ্রি ইকুয়াল টু বাই থ্রি আছিলে ইয়াত আমি এ বি ডেছ বাই এ বি ডেছ বাই এ বি সৰু ত্রিভুজটোৰ বাহুটো আগতে লৈছোঁ ডাঙৰ ত্রিভুজটোৰ বাহুটো পিছত লৈছোঁ এ বি ডেছ বাই এ বি একেদৰে ইয়াতো আমি এ এ টু বাই এ এ থ্রি ইয়াতে মোৰ ভুল হৈছে এ এ টু আৰু এইটো থ্রিটো আমি তলত লিখিব লাগিব যিহেতু আমি ইয়াতে সৰু ত্রিভুজৰ বাহুটো ওপৰত লৈছিলোঁ সমান চিহ্নৰ ইফালেও সৰু ত্ৰিভুজটোৰ বাহুটো আগত ল'ব লাগিব তলত আমি ডাঙৰ ত্ৰিভুজৰ বাহুকেইটা দিছোঁ তো এ এ টু বাই এ এ থ্ৰি ইকুৱেল টু বাই থ্ৰি এইটো আমি কেনেকৈ হ'ল অংকন মতে আমি ল'ম এতিয়া আমি ইয়াত যদি চাওঁ এইটো এ এ টু এ টু বিন্দু লৈ এইফালে দুভাগ আছে এভাগ দুভাগ আকৌ এ থ্ৰি লয় এভাগ দুভাগ তিনিভাগ সেই কথাটোৱে লিখা হৈছে ইয়াতে এ এ টু মানে টু এ এ থ্ৰি মানে তিনিভাগ আছে এইটো আমি লিখিম অংকন মতে ঠিক আছে আমি এই ধরনের লই থৈছিলোঁ অঙ্কন মতে তো আমি এটো দুই নম্বর বলে দিলো তো এক আর দুই পর আমি কি পালো এক কমা দুই এক আর দুই পর এনেকে লিখি থৈ দিলে হল এ বি ডেস বাই এ বি
इक्वल टू ए ए टू बाय ए ए थ्री आसे तो ए ए टू बाय ए ए थ्री माने तो टू बाय थ्री गति के लिखीम ए वि डेस बाय ए वि इक्वल्स टू बाय थ्री एतिया आमी आसल कथा लै आहिम एतु आमी तीनी नम्बर बुली दि थलु आसल कथा तो होल आमार এই দুটা ত্রিভুজ এ বি সি ত্রিভুজ আর এ বি ডেস সি ডেস ত্রিভুজ এই দুটাও আমার সদৃশ হব আমি যে তলরটো সদৃশ বলে দেখব পারিছিল আমি একদরে বলে লিখি দিলে হয়ে গেলে একদরে এই দুটা ত্রিভুজটো আমার কি হব সদৃশ হব নহয় জানো তো কথাটো মই লিখি দিলু হয়নে কি শর্তমতে এ এ শর্তমতে যদি ত্রিভুজ দুটা এতিয়া সদৃশ হয় তেনেহলে অনুরূপ বাহুবিলাকৰ অনুপাতবিলাক সমান হব এ সি ডেস বাই এফালে এ সি তো এ বি বি সি এ সি হয়ে গেল ডাঙর ত্রিভুজটোর বাহু আকো এ বি ডেস বি ডেস সি ডেস এ সি ডেসটো হয়ে গেল সরু ত্রিভুজ যেটা আমি অঙ্কন করব দিছিলে সেইটো ত্রিভুজের বাহুকেটা তো এটো হয়ে গেল আমার চারি নম্বর বলে দিল এতিয়া ইয়াত আমি উলিয়াই থাকছিল এ বি ডেস এ বি মানে টু বাই থ্রি তো এই গোটেকেটা যদি এ বি ডেস বাই এ বি মানে টু বাই থ্রি যদি হয় এই বাকিকেটাও যেহেতু গোটেকেটা এই তিনিওটা সমান ইয়ারও মান ইমানেই হব ইয়ার মানও ইমানেই হব এতেকে তিনি কমা চারি মানে এইটো বুঝায় তিনি আর চারির পর আমি পাও এ বি ডেস বাই এ বি ইকুয়াল টু বি ডেস বাই সি ডেস বি সি বি ডেস সি ডেস বাই বি সি এ সি ডেস বাই এ সি ইকুয়াল টু গোটেকেইটাই মানে টু বাই থ্রি হব এইটো আমি প্রমাণ করে দিল যে অনুরূপ বাহুবিলাকর কি কৈছে বাহুবিলাক টু বাই থ্রি গুণ হয় বলে আমাক উলিয়াব দিছিল অর্থাৎ ইয়ার পর আমি দেখাব পাৰোঁ যে এতেকে এ বি ডেস ইকুয়াল টু আমি অকল এ বি ডেস বাই এ বি ইকুয়াল টু টু বাই থ্রি যদি কওঁ এ বি টু যদি সাইড চেঞ্জ করো টু বাই থ্রি আর ইফালে এ বি টু পূরণ হব নহয় জানো টু বাই থ্রি এ বি এইটো হব সেই একেধরনের এইখিনির বি ডেস বাই সি ডেস ইকুয়াল টু টু বাই থ্রি এইটো বি সি হব হয়নে একেদরে আকো এ সি ডেস ইকুয়াল টু টু বাই থ্রি এ সি হব ঠিক আছে যেহেতু কথাটো যে কৈছিলে ইয়াতে যে এনেকুৱা চারি সেন্টিমিটার পাঁচ সেন্টিমিটার ছয় সেন্টিমিটার বাহুর এটা ত্রিভুজ আঁকা আর তারপর ইয়ার সদৃশ হওয়াকৈ আন এটা ত্রিভুজ আঁকা আন এটা ত্রিভুজ আমি আঁকিলো এ বি ডেস সি ডেস নহয় জানো যার বাহুবুর তারমানে এই নতুন ত্রিভুজটোর বাহুবুর প্রথম ত্রিভুজটোর অনুরূপ বাহুবুরর প্রথম যেটো আমাক প্রশ্ন দিয়া আছে সেইটো ত্রিভুজের অনুরূপ বাহুবুরর টু বাই থ্রি গুণ হয় ঠিক আছে তো সেই কথাটোই ইয়াত দেখাই দিলো যে নতুন ত্রিভুজের বাহু এ বি ডেসটো পুরোনা যেটো ত্রিভুজ আসলে সেই ত্রিভুজের এই বাহুটোর অনুরূপ বাহুর টু বাই থ্রি গুণ এইটো পূরণটো গুণ হল সেইটোর কারণে গোটেকেইটা আমি এনেকে দেখাই দিয়াটো ভাল নহলে এইখিনিলৈকে কৰি পেলাই এৰি দিলেও হব তো এইখিনিলৈকে আমি শেষ করলো এইটো সত্যাপন করা হল শেষত তোমালোকে লিখি দিলে হল ঠিক আছে এই দুই নম্বর স্টেপটোত এটা কথা থাকি গেল স্টুডেন্টস এই বিন্দুর পর এ এক্স রশ্মি টনা হল এই বিন্দুর পর যেতিয়া আমি এ এক্স রশ্মিটো টানিছিলো কেনেকে টানিছিলো যাতে বি এ এক্সটো এটা সূক্ষ্ম কোণ হয় মই কেবাবাৰো কৈছিলো কিন্তু ইয়াত লিখিবলৈ থাকি গল মই এতিয়া ইয়াত তো স্টুডেন্টস নিশ্চয় দেখা পাই আছে ইয়াত মই লিখি দিলো যাতে বি এ এক্স কোণটো সূক্ষ্ম কোণ হয় ঠিক আছে আৰু এ এক্সৰ ওপৰত বাকিখিনি এইবিলাক আহি যাব তো স্টুডেন্টস আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰিছোঁ আশা কৰোঁ মোৰ ভিডিঅ'ই তোমালোকক অকণমান হ'লেও সহায় কৰি আছে থেংক ইউ স্টুডেন্টস কিপ ৱাচিং মাই চেনেল